Kaziranga Rashtriya Udyan tatha Kaziranga Braksha Prakalpor Adhinor Uttor Paror pra Ulai goi Kaliabor Sabagisar logote Silghat Kamkhya Mandiror Homipot Ashroy loise goi he dhikiapotia baktue Kaziranga Braksha Prakalpor Adhinor Kamkhya Sangrakhito Bananchalor gate lagi ase Kaliabor Sabagisa he onchalot bonnyojontur bisoron ek swabhabik ghotona bibhinno somoy Kaziranga pra dhikiapotia bag Ulai goi bohu dur duronilo jay kintu punor Kaziranga le ubhoti ahe Udyan tatha Braksha Prakalpor elekar pra bag Ulai jato swabhabik boli ullekh korile Kaziranga Rashtriya Udyanor tatha ফলে হিলঘাট রবৰ বাৰী পৰা ত্ৰিহুলধাৰী মন্দিৰ সংযোগী পথত ইতিমাতে বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈ 144 ধাৰা জাৰি কৰিছে কলিয়াবৰৰ মহকুমা প্ৰশাসনে হা ৰাষ্ট্ৰীয় উদ্যান মানে আমাৰ যেটো ব্যাঘ্ৰ প্ৰকল্প তাৰে হ'ব লাগে বা কাৰণ গুটেকিন আমাৰ নৰ্দান বেংকৰ প্ৰভাৱ বুলি শুনিছো মই তাছক মানে দেখাবত মানুহ যেখিনি দেখিছে তাত মাক পোৱালি দুটা আছে কাপ দুটা আছে আৰু যদি গাভিনীও পোৱা গৈছে আৰু বেলেগ বেলেগ মানুহ কৈ আছে যে তিনটা চাৰিটামান আছে তাত বেলেগ তৈরি কোনো অসুবিধা নাই তাত তেনেকৈ খালি মানুহৰ মানে মই ইদিনা আহ্বান কৰিছোঁ তাকে মানুহবিলাকক যে মানে কোনো গৈ যাতে ডিষ্টাৰ্ব নিদিয়ে না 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 সেইটো ট্ৰেংকুলাইজ বা হেৰি কৰা সেইটো কোনো তাত সেইটো চলিউশ্যন নহয় তেনেকৈ সেইটো চলিউশ্যন হ'বই নোৱাৰে কেতিয়াও ইয়াতে অট'মেটিকেলি বৰষুণ দিয়াৰ পিছত অট'গুলো সোমাই আহিব ইয়াতে এটা মানে ভাল পৰিৱেশ বিচাৰে ভাল পৰিৱেশ পোৱাৰ কাৰণে তাত সিহঁতৰ চলাচল কাৰণ চাওক মই যিটো আজিলৈকে তাত কথা পাতি আছোঁ টি গাৰ্ডেনৰ কৰ্তৃপক্ষৰ লগতো কথা পাতিছোঁ বা গছৰ পাত তুলি আছে তেওঁলোকে খালি কৈছোঁ তেওঁলোকে সময়টো যাতে অলপমান চেঞ্জ কৰে ৰাতিপুৱাই নগৈ বা আবেলি সোনকালে ওলাই হাতো ঘৰলৈকে উভতি আহা এইটো কৰিব দিছোঁ কাৰণ ঘপকৈ অকলে পালে কেতিয়াবা সন্মুখত পৰি গ'লে ভয় খায় ভয় ৰয়েল বেংগল টাইগাৰ মানে সদায় ৰয়েল হৈ থাকে আৰু মানুহক ডিষ্টাৰ্ব নিদিয়ে